মাতা কি জয় বন্দে মাতরম বন্দে মাতরম বিজেপি জিন্দাবাদ জিন্দাবাদ নরেন্দ্র মোদী জিন্দাবাদ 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 হিমন্ত বিশ্ব শর্মা জিন্দাবাদ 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 মমতা বিশ্ব শর্মা জিন্দাবাদ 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 কেশব মহন্ত জিন্দাবাদ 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 কামাখ্যা প্রসাদ জিন্দাবাদ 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 বলো বলো ভারত মাতা কে প্ৰথমতে কাজিৰঙা সংসদীয় সমষ্টিৰ অন্তৰ্গত আমি কলিয়াবৰ বিধানসভাৰ সমূহ ৰাইজক বিশেষভাৱে ধন্যবাদ জনাইছোঁ। এই সমষ্টিটোৰ ভিতৰত সৰ্বাধিক সংখ্যক কলিয়াবৰবাসীয়ে ৰাইজে আমাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছজাঙক ভোট প্ৰদান কৰিছিলে আৰু প্ৰায় 62,000 অধিক ভোটৰ ব্যৱধানত আমি ইয়াত ৰাইজে আমাক সমৰ্থন দিছে। সেইকাৰণে প্ৰতিটো কলিয়াবৰৰ প্ৰতিটো অঞ্চলৰ সকলো জাতি জনগোষ্ঠীৰ ধৰ্মাৱলম্বীৰ মানুহক আমি আমাৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু সামগ্ৰিকভাৱে অসমৰ যদি ফলাফল চাওঁ, নিশ্চিতভাৱে মিত্ৰজোঁটৰ পক্ষত ফলাফল হৈছে। এয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ উন্নয়নৰ আৰু বিকাশৰ যিটো ৰাজনীতি, সেই ৰাজনীতিয়ে অসমৰ চুকে কোণে প্ৰতিজন মানুহক চুই যোৱা কথাটোৱেই প্ৰতিফলিত হৈছে। মই ভাবোঁ আগন্তুক দিনত আমাৰ যি মিত্ৰতা ৰাজনীতি ভাৰতীয় জনতা পাৰ্টী আৰু অসম গণ পৰিষদৰ, এয়া অটুট থাকিব। আৰু এটা কথা ঠিক যে ঠায়ে ঠায়ে কিছু আমি বিৰোধীৰ দেখিবলৈ পাইছোঁ আৰু এইটো ভাবোঁ গণতন্ত্ৰৰ কাৰণে এটা খুব ভাল কথা। গণতন্ত্ৰক আমাক বিৰোধী লাগে, তেতিয়া আমাৰ কাম কাজসমূহ আৰু ভাল হ'ব। সেইকাৰণে বিৰোধীৰ কিছু পৰিমাণে বিৰোধী আগবাঢ়ি অহাত আমি বেয়া পোৱা নাই কৈছে, কাৰণ আমাৰ কামাখ্যা প্ৰসাদ তাছজাঙ ডাঙৰীয়া জিকিছে। সঁচাই আমাৰ আজি বহুত আনন্দ লাগিছে। এনেকৈ আমি মানে কি বিজেপিৰ প্ৰতি যিটো আমাৰ ইমান দিন কাম কৰিলোঁ যিটো আগ্ৰহ আছিলে, আজি সঁচাই বিৰাট ভাল লাগিছে। এনেকৈ যাতে আকৌ আমাক আকৌ আমি নতুনকৈ চৰকাৰখন পাওঁ, সেয়া আমি আশা কৰিছোঁ। আপোনালোককো ধন্যবাদ দিছোঁ। আৰু কামাখ্যা প্ৰসাদ হেৰি বহুত ভোটত জিকিছে আৰু বহুত দিনৰ মনৰ আশা পূৰণ এটা হৈছে। তাৰখানে বহুত ভাৰতীয় জনতা পাৰ্টী আমাৰ দংদং কাজিৰঙা লোকসভা সমষ্টি, আমাৰ কামাখ্যা প্ৰসাদ তাছা ডাঙৰীয়া যি তেখেত বৰ্তমান ৰাজ্যসভা সাংসদ, যিটো আমাৰ এতিয়া অগ্ৰগতি লাভ কৰিছে, আমাৰ মিত্ৰজোঁটৰ AJP BJP আমি মিত্ৰজোঁটৰ সকলো ইয়াতে আমি যিটো মিঠাই খাই যিটো বিজয় উল্লাস আমাৰ মাজত সৃষ্টি হৈছে, সেইটো আচলতে খুব অভূতপূৰ্ব। এটা ডাঙৰ মানে কলিয়াবৰ কলিয়াবৰ সমষ্টি আছিলে, এতিয়া কাজিৰঙা হ'ল। আৰু কাজিৰঙা হৈ পেলাই প্ৰথম যেতিয়া সাংসদজন পাইছোঁ, আমাৰ মাজত মানে আনন্দ এটা খুব এটা বন্যা বৈ আছে। আৰু এইটো লৈ পেলাই আমি সকলোখিনি মহিলা আমাৰ মহিলা মৰ্চাৰ ফালৰ পৰা আমি সকলোখিনি একগোট মানে একগোট হৈ পেলাই খুব এটা আনন্দ এটা পৰিৱেশ এটা সৃষ্টি হৈছে। সেইটো আপোনালোকে নিশ্চয় দেখি আছে, চাইছে, আৰু মিঠাই যিটো পৰ্ব চলিছে আপোনালোকে নিজেই দেখিছে। আমি আচলতে খুব উৎসাহিত হৈছোঁ, খুব উৎসাহ পাইছোঁ, সেইটোৱে আপোনালোকৰ ওচৰত আছে।